ৱেলকাম টু নৰ্থ ইষ্ট টেষ্ট উইথ তৰু ফুকন। আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এখন থালি, আৰু থালিখনত বিশেষ আকৰ্ষণটো হৈছে, আপোনালোকে নিশ্চয় প্ৰথম থালিখন দেখোঁতেই ধৰিব পাৰিছিল, সেয়াই হৈছে লেটা। লেটা বুলি ক'লে আমি কেইবাবিধো হয়, নুনি, যিটো পাটপলু, এৰী মুগা আৰু গছ মুগা। এয়া নিশ্চয় ধৰিব পাৰিছে গছ মুগা লেটা ভাজি আৰু আমাৰ থলুৱা ৰহি। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এৰী মুগা লেটা ভাজিখন। ভাল পাব আপোনালোকে, এনেদৰে খাইছে নে নাই নাজানো, যিসকলে খাইছে তেওঁলোকে নিশ্চয় বেলেগ বেলেগ জুতিৰে বনাই খাইছে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এৰী লেটাকেইটা মই এনেদৰে দুটুকুৰা কৰি লৈছোঁ। গোটাকৈও ভাজিব পাৰি, কেতিয়াবা আমি গোটাকৈ ভাজোঁ আৰু কেতিয়াবা এনেদৰে কাটি লৈ ভাজোঁ, কেতিয়াবা দীঘে দীঘে দীঘলীয়াকৈ ফালিও আমি ভাজোঁ। গছ মুগা লেটা আচলতে দীঘে দীঘে ফালি লৈ ভাজিলে সোৱাদটো বেছি লাগে, আৰু এৰী লেটা যিহেতু কোমল হয় সেইটো কাৰণে আমি দুটুকুৰা কৰি ল'লোঁ। যিসকলে নৰ্থ ইষ্টৰ এইটো জুতি লোৱা নাই আপোনালোকে এবাৰ লৈ চাবচোন, বহুতেই ভাল হয় আৰু প্ৰটিন বহুত পোৱা যায়। এতিয়া দেখিছে এটা পিঁয়াজ কাটি ল'লোঁ, এটা জলকীয়াও মিহি মিহিকৈ কাটি লৈছোঁ, আদা দুটুকুৰামান চকলিয়াই লৈছোঁ, ধনিয়া পাত এগাল লৈছোঁ আৰু হালধি দিলোঁ তেলত। তাৰপিছত দি দিলোঁ কাটি লোৱা লেটা আৰু দি দিছোঁ নিমখ, নিজৰ খোৱা অনুপাতে আপোনালোকে নিমখ দিয়ক। এনেদৰে ভাজিলে কি হয়, বাকলিখন মুচমুচীয়া হয় আৰু খাবলৈ ভাল লাগে। প্ৰথমতে যদি আমি নহৰু, পিঁয়াজ, আদা এইবিলাক দি দিওঁ তেতিয়াহ'লে আপোনালোকে জানেই অকণমান পানী পানী ভাৱ থাকে আৰু মুচমুচীয়া নহয়। এতিয়া দেখিছে যেতিয়া মুচমুচীয়া হ'ল তাতে মই যিখিনি কাটি লৈছিলোঁ পিঁয়াজ, আদা, জলকীয়া আৰু ধনিয়া পাত এনেদৰে দি দিলোঁ, আৰু বেছি সময় লৰাই নাথাকোঁ কাৰণ পিঁয়াজৰ পৰা পানী বেছিকৈ ওলালেও কি হয় আমি জানোৱেই, প্ৰত্যেকে অকণমান মুগা লেটাকেইটা ভিজা নিচিনা হৈ যায়। সেইটো কাৰণে যিমান পাৰি শুকানকৈ মেলি মেলি ভাজিলোঁ, তাৰপিছত এনেদৰে নমাই আপোনালোকে দেখিলে তেলো বেছিকৈ দিয়া নাই আৰু তেল কম হ'লেও আপোনালোকে দেখিছে কিমান মুচমুচীয়া হৈছে। এনেদৰে আপোনালোকে ভাজিবচোন, কেতিয়াবা নিশ্চয় ভাজেই। আৰু এখন চাটনি তৈয়াৰ কৰিছিলোঁ, চাটনিখনত ধনিয়া পাত আছে, পদিনা পাত আছে, জলকীয়া আছে, আদা আছে, আমলখি আছে। আপোনালোকে এনেদৰে চাটনিখন বনাইনে, আৰু ইয়াত অলপ পানী দি মিক্সিত এইখিনি পিহি ল'ম, আৰু মিক্সিত পিহা হৈ গ'ল আৰু এইকণ চাটনি থাকিলে ভাত খাজৰ জুতি বঢ়াই নহয়, হজমী শক্তিও বাঢ়ে। আৰু এনেদৰে আপোনালোকে নিশ্চয় চাটনি বনাই খায় নহয়নে। আৰু চাটনি ৰেচিপিবিধ বা মুগা লেটা ৰেচিপিবিধ আপোনালোকে কোনবিধ ভাল পালে বাৰু, দুইবিধেই আপোনালোকে ভাল পাব, সুস্বাদু হয়। আৰু দালিখন পতাটো প্ৰত্যেকেই জানে, মই আগতেই কৈছোঁ মুগা লেটাত যিহেতু প্ৰটিন থাকে সেইটো কাৰণে মই দালিখন অকল বইল কৰিম, ইয়াত পানী দিলোঁ, নিমখ হালধি দিম, তাৰপিছত নহৰু আদা অকণমান থেঠেলিয়াই দিম আৰু শেষত ঔটেঙাও দিম, ঔটেঙা ধনিয়া পাত দি সেইখন নমাই থৈ দিম। আমাৰ দুটা সন্তানৰ মাজত এটাই নাখায় মুগা লেটা আৰু তাৰ কাৰণে মই এনেদৰে পুৰি দিলোঁ এক খৰিকা গাহৰি মাংস। এই ৰেচিপিটো খুব সোনকালে আপোনালোকৰ মাজলৈ লৈ আহিম। আজি মুগা লেটাৰ ৰেচিপি আপোনালোকে কেনে পালে, ভাল পালেনে বাৰু? যদি ভাল পালে আপোনালোকে লাইক কৰি বা কমেণ্ট কৰি মোক জনাবচোন। আপোনালোকে যদি ভাবে এইটো শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে শ্বেয়াৰ কৰিব পাৰে, আৰু মোৰ চেনেলটো যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায়। কুশলে থাকক, ধন্যবাদ, পুনৰ আপোনালোকৰ মাজলৈ আহি থাকিম।